এজিপি দল UDF আৰু কংগ্ৰেছৰ মাজত তুমুল প্ৰতিদ্বন্দ্বিতা হ'ব। ৰাইজে যথেষ্ট সংখ্যক ৰাইজে আমাৰ মিটিঙলৈ আহিছে, আজি আপোনালোকে দেখিছে কিমান মানুহ আহিছে। মই ভাবোঁ যে তিনিকুণীয়া প্ৰতিদ্বন্দ্বিতাত AGP দল জিকাৰ সম্ভাৱনা অতিকে প্ৰবল। প্ৰিয়ংকা গান্ধী আহিলে বহুকেইটা অভিযোগ উত্থাপিত কৰিলে, অসমত এক প্ৰকাৰ মাফিয়া গিৰি চলি আছে অভিযোগ উত্থাপিত কৰিছে। প্ৰিয়ংকা গান্ধীয়ে কংগ্ৰেছৰ শাসন দেখা নাই, আজি ইয়াতে কি মাফিয়া গিৰি আছে? বোমা বিস্ফোৰণ নাই, গুলী নাই, আলফা নাই, NDFB নাই, তো ইয়াতে কোনচা মাফিয়া গিৰি আছে? অকল ৰকিবুল হুছেইনৰ মাফিয়া গিৰি আছিলে, গড়ৰ হত্যাৰ কথাটো তেওঁ নক'লে, ধুতি লুঙিৰ কথাটো তেওঁ নক'লে। সেইকাৰণে এইবিলাক প্ৰিয়ংকা গান্ধী, ৰাহুল গান্ধী এইবিলাক অসমত নচলে, এইবিলাক এক্সপায়াৰী হৈ গ'ল। নিৰ্বাচন শেষ হ'ব লাগিছে, ভূপেন বৰা কেতিয়া সোমাব? সোমাব বিজেপি 100%। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।